Hello guys, কি খবৰ আপোনালোকৰ? আশা কৰোঁ চবে ভালে আছে। Welcome back to my YouTube channel HP Vlog. আৰু guys, এইকেইদিন ভিডিঅ' দিব পৰা নাছিলোঁ, অলপমান কামত বিজি থকাৰ বাবে। এতিয়া আৰু কণ্টিনিউ দিবলৈ ট্ৰাই কৰিম ডেইলি ব্লগ। গাইজ, যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে, প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, লগতে ওচৰত থকা বেল আইকনটো দবাই দিব। আৰু আজি দুটামান বস্তু আনবক্সিং কৰিম। অফলাইনো অৰ্ডাৰ কৰা আছিলে আৰু অনলাইনো আছিলে। বস্তু চাগে অনলাইন আছিল আৰু দুটাটো অফলাইনো যাই পেলাই আনিছোঁ। চ' এতিয়া আনবক্সিং কৰিব লাগে, লেটছ গো। আৰু গাইজ, বস্তুকেইটা হৈছে এই দুটা, এইটো এটা আৰু চবতকৈ ধামাকা আছে এইটো। তেনেকৈ এটা এটা কৰি আনবক্সিং কৰোঁ। ফাৰ্ষ্ট এইটো খুলি চাওঁ কিবা আছে ইয়াতে, মই নাজানো হয়। ओके गाइस, এটা ওপেন হৈ গ'ল। এইটো GoProৰ যিটো কেছ কাভাৰ হয় সেইটো। আৰু নেক্সট চাওঁ এইটো কি হয়। এইটো মাইক মই অনলাইনৰ পৰা অৰ্ডাৰ কৰাটো, এইটো মন এইটো অৰ্ডাৰ কৰিছিলোঁ। ইয়াৰ প্ৰাইচটো কিমান বা আছিল? ইয়াৰ প্ৰাইচটো 394 টকা। আৰু এইটো এটা এডাপ্টাৰ GoProৰ, এণ্ড এইটো কি আছে নাজানো আৰু চাওঁ। ইয়াতে আছে এইটো হেলমেটত মাউণ্ট কৰা, আৰু এটা স্ক্ৰু দিছে ইয়াৰ সৈতে। আনবক্সিং কৰি আছোঁ ৰ'ব। আজিৰ ভিডিঅ'টোৰ চবতকৈ ধামাকাদাৰ বস্তু হৈছে এইটো GoPro Hero 8 ব্লেক। এইটো মই অফলাইন লৈছিলোঁ, তাতে খুলি চাইছিলোঁ। তথাপিও এবাৰ আনবক্সিং কৰি দিওঁ বোলো। গোটেইখিনি আনবক্সিং কৰিছিলোঁ, এইটো কিয় এৰো। এইটো এনেকৈ দিছে এটা কভাৰটো বঢ়িয়া লাগিছে। কিন্তু ইয়াৰ লগত আছে এইকেইটা বস্তু। অ'কে, ইয়াৰ লগত আছে ৰ'ব, বেক কৰি হ'লে GoProটোৰ লগত আছে মেইন কেমেৰাটো, মানে এইটো কেমেৰাটো, এইটো এণ্ড দেন এইটো চাৰ্জিং কেবল, আৰু এইটো হেলমেটত লগোৱা নেকি? হেলমেটত লগোৱা, এইটোতো হেলমেটত লগোৱা, আৰু এইটো বেটাৰী, আৰু এইটো স্ক্ৰু। এইকেইটা বস্তুৱে দিছে ইয়াৰ GoProৰ লগত। ইয়াৰ মোটামুটি মই অফলাইন প্ৰাইচ মোৰ পৰি গ'ল 28,500। আৰু চবকেইটা বস্তু হৈ গ'ল, কিন্তু এটা বস্তু বাকী আছে, মেমৰি কাৰ্ড।
এখন 64 GB লৈছোঁ 64 GB মোৰ পৰিছে ছেমছাঙৰ 999 কিমান প্ৰাইচ আছে পিছত নাজানো কিন্তু এইটো মনত আছে মোৰ 999 লৈছে মেমৰি কাৰ্ডৰ দাম আৰু গাইজ এইটো এডাপ্টাৰটোকো আনবক্সিং কৰি আছোঁ এনেকৈ কিবা লিখা আছে এইখন চাগে পিছত আৰু মেইন মালটো হ'ল এইটো এমাজনত চাইছিলোঁ তাতে দাম আছিলে এইটোৰ 5000 এনে কিবা আছিল 5000 চামথিং কিবা এটা আছিল আৰু অফলাইন আনিলোগৈ এইটো মোৰ পৰিল 4000 আৰু গাইজ এইটো মোৰ হেলমেট আৰু ইয়াতে GoProটো ফিট কৰিম চাই থাকক কেনেকৈ ফিট কৰোঁ কাৰণে নাই ফাৰ্ষ্ট টাইম ট্ৰাই কৰি আছোঁ এইটো ৰিমুভ এইটো চাব পাৰে বাৰু ইয়াৰ পেডিংছ কেইটাটো গুচাই দিম এটা লগাব লাগিব আৰু গাইজ অৰ্ডাৰ কৰা মাইকটো এইটো চাওঁ আৰু কেনেকৈ হয় আৰু ফাৰ্ষ্ট টাইম ট্ৰাই কৰি আছোঁ নহ'লে মানে বেলেগৰ সহায় ল'ব লাগিব এই কথা Someone else I miss you, but I know we miss your old self too. Silver once golden, there's only so much holding on. You can't take when your mind's at stake. Oh wait, do what you gotta do, what you gotta do to be you. You gotta do what you gotta do, what you gotta do to put your heart to rest. I'll keep waiting as long as it takes. Do what you gotta do, what you gotta do to be you again. গ'ল হেলমেটটো ছেট আপ কৰা মোৰ মাইকটো এইফালে ৰাখিছোঁ এইফালৰ পৰা তাৰ ইয়াতে অলপ ফচাইছোঁ পেডিংছ কেইটা আঁতৰাই পেলাই তাৰপিছত আৰু এইফালে অলপ ফচাইছোঁ তাৰপিছত এইটো লগালোঁ দেন এইটোৰ লগত এক্সট্ৰা হেৰিটোও লগালোঁ কি বুলি কয় নাজানো আৰু এইটো নাম দেন এতিয়া GoProটো লগাবলৈ বাকী আছে জাষ্ট GoPro লগাই পেলাই লগ পাই আছোঁ ৰ'ব অ'কে গাইজ হেম কেমেৰাটো গোটেই ছেট আপ কৰিলোঁ এনেকৈ হ'ল এনেকৈ এইটো টেষ্ট কৰিব বাকী আছে টেষ্ট কৰিব গৈ আছোঁ ৰাতিয়ে হ'ল হ'বলা মানে আৰু সেয়ে আৰু হেল্ল' মাইক টেষ্টিং
GoPro Hero 8ৰ কোৱালিটি কেনেকৈ চাব ৰাতি তাকে ট্ৰাই কৰিব আহি গ'লোঁ আৰু চেকো হৈ গ'ল লগতে মাইক টেষ্টো হৈ গ'ল উইণ্ড ব্লাষ্ট কিমান আহিছে কিমান নাই কেমেৰাৰ ভিডিঅ'ৰ কোৱালিটি কেনেকৈ আছে সেইটো ক'ব প্লিজ কমেণ্ট কৰি জনাব যিসকলে নতুন আহিছে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব কোনো দাদা মাজত গাড়ীখন ৰাখি থৈ দিছে আপুনি মোৰ ক্লাছডাল ছিঙি গ'লে একচুৱেলি আপোনালোকে ইফালে ৰাখিব লাগিছিল জানে নাই দুখ পোৱা নাই মই পূৰা শ্ল'কৈ মাৰিছোঁ আপোনালোকক মই স্পীড আহিছোঁ আপোনালোকে এইটো চাইড ল'ব লাগে ন কেছটো এইটোৱে এইফালে একচুৱেলি ইফালে গাড়ী এখন আহি দিলে মেইন কথাটো এইটোৱে